हेलो फ्रेंड्स मोर चैनल स्वागतम जनाइছো মই আজি কটৰি ব্লাউজৰ সঠিকভাৱে কেনেকৈ কাটিং কৰিব পাৰি কাপোৰ কেনেকৈ ফল্ড কৰিব লাগে সকলোখিনি এই ভিডিওটো দেখাম এটো হল লাইনিংৰ কাপোৰ আৰু এটো হল মেইন কাপোৰ এতিয়া লাইনিংৰ কাপোৰটোত কাটি দেখাম এটো 1 মিটাৰ লৈছো কাৰণ মই হেভি সাইজৰ কাৰণে বনাম মই এটা যেটো বস্তু দেখাব লৈছো আপোনালোকক এটো হল সাইজটো লগ কথা নাই কটৰি ব্লাউজটো কেনেকৈ কাটিং কৰিব পাৰি সঠিকভাৱে হেতুহে বেছি গুৰুত্ব দিছো এটো কাপোৰটো সমানে দুভাজ হৈ থাকিলে তেনেকৈ কাটিব নালাগে যিমানখিনি প্ৰয়োজন চেষ্টৰ মতে সেই মতে ল'ব লাগে চেষ্টক 4 ভাগ কৰিব কৰি তাৰ এভাগ ল'ব আৰু 1.5 ইঞ্চ বা 2 ইঞ্চ মাৰ্জিন লৈ এনেকৈ জুখি ল'ব লৈ তাৰ পিছত ভাজ কৰি ল'ব কাপোৰটো মোৰ হিচাপত মই যেটো ব্লাউজ বনাব লৈছো তাৰ চেষ্টৰ সাইজ 44 হয় 11 লৈছো আৰু তাৰ লগত 1.5 ইঞ্চ মাৰ্জিন লৈ লৈছো আৰু এইফালে যিখিনি কাপোৰ বাছি গল এইখিনি দি স্লিভস যিমান দীঘল লাগে আৰামত বনাব পাৰিব এতিয়া মই তো কাপোৰটো সমানে এনেকৈ ফল্ড কৰি ললো যিমানখিনি প্ৰয়োজন তলফালে প্ৰথমতে এডাল লাইন টানি সমান কৰি ল'ব লাগে কাৰণ কেতিয়াবা অসমান থাকে আৰু ব্লাউজটোৰ লেন্থ প্ৰয়োজন মতে যিমানখিনি লাগে সিমানখিনি লৈ ল'ব তাৰ লগত 1 ইঞ্চ এক্সট্ৰা লৈ ল'ব মোৰ যিজন কাস্টমাৰ সেইজনক বেছি অলপ লেন্থ লাগে 15.5 লাগে মই 16.5 লৈ লৈছো এনেকৈ মই তিনি ঠাইত দি লৈছো দুঠাইত দিলেও হয় মই সমান কৰি চেইনডাল টানি লম এফালৰ পৰা শোল্ডাৰ লম মই এইটো ডিপ নেকত বনাম সেইকাৰণে শোল্ডাৰ কম লৈছো 6 ইঞ্চ লৈছো শোল্ডাৰ যিমান হয় তাৰ পৰা 4 ইঞ্চি কমাই ল'ব ডিপ নেকত ইয়াৰ 16 ইঞ্চ হয় তাৰ পৰা মই 4 ইঞ্চ কমাই ললো 12 হয় 12 পৰা হাফ 6 এনেকৈ আৰ্ম হোল ললো 6.5 ললো 6.5 লৈছো আৰ্ম হোলৰ বাবে ইফালৰ পৰা চেষ্টৰ বাবে জোখ লম চেষ্ট 44 হয় তাৰ 4 ভাগ 11 ইঞ্চ আৰু 1.5 ইঞ্চ মাৰ্জিন আপোনালোকৰ যিমান চেষ্ট হয় সেই মতে লৈ ল'ব 4 ভাগ ইয়াৰ যিখিনি নিয়ম পদ্ধতি সেইখিনি একে সকলোখিনি খালি জোখটোহে বদলিব আৰু ওয়েস্ট 38 হয় তাৰ 4 ভাগ লৈছো 1 ইঞ্চ ডাৰ্টৰ বাবে লৈছো আৰু 1.5 ইঞ্চ মাৰ্জিন লৈ লৈছো এনেকৈ মইটো একেবাৰে সহজ পদ্ধতিত দেখাইছো যি একো চিলাব নাজানে তেও চিলাব পৰা হৈ যাব শিকি থকা সকলৰ বাবেও সুবিধা হ'ব আৰু এটো ডিপ নেকত বনাইছো কাৰণে মই হাফ ইঞ্চ এনেকৈ বেকা কৰি দি দিছো আৰু এনেকৈ এতিয়া 1.5 ইঞ্চ লৈছো লৈ এনেকৈ শেপ দি দিছো এনি মই কাটিলেটো এনেকৈ হাফ ইঞ্চটো এক্সট্ৰা এনেকৈ দি নলও মই ডাইৰেক্ট এনেকৈ জুখি এনেকৈ দি দিও ৰাউন্ড শেপ দি দিও আৰ্ম হোলৰ ইফালে নেকটো বহলটো লৈছো নেকটো বহল ওপৰৰ ফালে ডিপ নেকত কমাই ল'ব লাগে মই 2.75 লৈছো এটো হেভি সাইজৰ কাৰণে লৈছো অলপ বেছিকৈ এনে কম সাইজ হলে 2 ইঞ্চ লৈ ল'ব ওপৰৰ ফালে তলৰ ফালে 3 ইঞ্চ লৈছো তলৰ ফালে যিমান বহল হওক একো অসুবিধা নহয় এতিয়া মই ইয়াত ৰাউন্ড শেপ দি দিম আপোনালোকৰ যেনেকুৱা ধৰণৰ শেপ লাগে তেনেকুৱা ধৰণৰ এনেকৈ আঁকি ল'ব ইফালৰ পৰা 0.25 যিমানখিনি ডাউন কৰিব লাগে মই এনেকৈ জুখি নাচাও সাধাৰণতে মই হাতেৰে দি দিও আৰু ইফালে মাৰ্জিনৰ লাইনডাল টানি দিলো এতিয়া ইয়াৰ পৰা ইয়ালৈকে মাৰ্জিনৰ লগে যিমানখিনি তাৰ আধা ইফালে লৈ লম প্লেটস বনাবলৈ ডাৰ্ট বনাবলৈ আপোনালোকৰ যি জুখে নহওক এই নিয়মখিনি ফলো কৰিব একদম ফিটিং আৰু কাটিং ধুনিয়া হৈ যাব কাটিং ভাল হলে ফিটিং ভাল হ'ব ইয়াৰ লেন্থ লৈছো ডাৰ্টৰ 4.5 ইঞ্চি 4.5 আৰু দুইফালে হাফ হাফ লৈছো তলফালে আৰু এনেকৈ হাফ ইঞ্চটো ওপৰলৈ এনেকৈ মিলাই দিম মইতো শিকি থকা মানুহৰ কাৰণেও বনাইছো একেবাৰে নজনা মানুহৰ কাৰণেও এই পদ্ধতিটো একেবাৰে সহজ হৈ যাব এতিয়া কাটিং কৰি লম ইয়াৰ চিন মতে মই কাটি ললো এতিয়া ফিটিংৰ লৈ যত লাইন আছিল তাত মই কাট চিন দি দিম পিছত তেতিয়া ফিটিং কৰোতে নুজুখিলেও হৈ যাব সেই কাটতে সিলাই মাৰি দিলে হৈ যাব এতিয়া মই ফ্ৰন্ট পাৰ্টৰ বাবে এটো এনেকৈ লাইন টানি সমান কৰি লৈছো কাপোৰটো কাৰণ এটো কটৰি ব্লাউজ বনাম বেল্টৰ জইনত যাব মানে 1 ইঞ্চ মই আগতীয়াকৈ লৈ লৈছো এনেকৈ এটো একদম পাৰফেক্ট জোখ হয় এতিয়া সেই 1 ইঞ্চৰ ওপৰত মই বেক পাৰ্টটো বহাই দিছো এটা সেম টু সেম এনেকৈ আঁকি লম
এনেকৈ আৰ্ম হোল নেক আৰু শোল্ডাৰ এনে গোটেইখিনি এক ল'ম এনেকৈ নেকৰ যিটো পইণ্ট আছিলে সেইখিনিলৈ দি দিছোঁ ফ্ৰণ্ট নেকটোৰ লেন্থ ল'ম আপোনালোকে যিমান লাগে লৈ ল'ব মই ইয়াত 7.5 লৈছোঁ আৰু তলৰ ফালে 3 লৈছোঁ ইয়াতকৈ বেছিকৈ ল'ব পাৰে ইচ্ছা কৰিলে কমো কৰিব পাৰে কাৰণ তলৰ ফালে বহল হ'লে একো দিগদাৰ নহয় ফিটিং ভালহে হয় এতিয়া ইয়াতো মই ৰাউণ্ড শ্বেপ দি দিম আপোনালোকক যেনেকুৱা ধৰণৰ শ্বেপ লাগে তেনেকুৱা ধৰণৰ আঁকি ল'ব এতিয়া এইফালৰ পৰা বেল্টৰ বাবে জোখ ল'ম সাধাৰণতে বেল্ট 12 বা 12.5ত হয় এই ব্লাউজটোৰ বেল্টৰ জোখ মই 13 লৈছোঁ কাৰণ বেছি হেভি সাইজ হয় আৰু বেল্টৰ চিনডাল এনেকৈ টানি লৈছোঁ এইফালে যিটো মাৰ্জিনৰ কাৰণে ৰাখিছিলোঁ মই সেই চিনডাল আকৌ এবাৰ টানি ল'ম সেইটো টানি ল'লে সুবিধা হ'ব কি কাৰণত সুবিধা হয় মই দেখাম এতিয়া এইফালে মই 1 ইঞ্চৰ এনেকৈ শ্বেপ দি দিম কটৰীৰ শ্বেপ এতিয়া এইফালেও শ্বেপ দিব পাৰে হাফ ইঞ্চ নিদিলেও হয় মই শ্বেপ দি দেখাইছোঁ এই শ্বেপটো ফিটিং কাটিং লাইনলৈকে টানিব পাৰে মই এইখিনিলৈ দেখাইছোঁ এতিয়া এইফালে নেকৰ ফালে 5.5 ল'ব আপোনালোকে 5ও ল'ব পাৰে আৰু আৰ্ম হোলৰ চিন কেইডাল আকৌ এবাৰ টানি ল'ম এনেকৈ এতিয়া আৰ্ম হোলৰ সাইডৰ পৰা বেক আৰ্ম হোল সাইড যেহেতু এইটো 2.5 লৈছোঁ এতিয়া ইয়াৰ পৰা ইয়ালৈ যিখিনি আছিল সেইখিনি 3 ভাগ কৰিম সমানে এনেকৈ 3টা ভাগ কৰি ল'ম লৈ 2টা ভাগ যি জোখেই নহওক যি সাইজৰ নবনাওক আপোনালোকে এনেকৈ 3টা ভাগ কৰিব কৰি 2টা ভাগ লৈ ল'ব কটৰীৰ বাবে একদম পাৰফেক্ট হ'ব এতিয়া এই 2টা পাৰ্ট মই লৈ ল'ম কটৰীৰ বাবে ইয়াত একো সাইজ মনত ৰাখিব দৰকাৰ নাই 12 ভাগৰ 3 ভাগ 12 ভাগৰ এভাগ কিমান 12 ভাগৰ দুভাগ কিমান এইবিলাক একো মনত ৰাখিব দৰকাৰ নাই কাৰণ মেথছটো সকলোৰে বাবে সহজ নহয় মনত ৰখাও সহজ নহয় মই যিটো টেক্সট দিছোঁ সেইটো একেবাৰে সহজ হয় এতিয়া এই পইণ্ট কেইটা মই এনেকৈ মিলাই দিলোঁ কটৰীৰ ওপৰৰ ফালে নেক আৰু শোল্ডাৰ আৰ্ম হোলৰ তলত যিটো এতিয়া ফ্ৰণ্ট পাৰ্টত যি এক্সট্ৰা কাটিং থাকে হাফ ইঞ্চ সেইটো মই এনেকৈ ড্ৰ কৰি দিলোঁ এতিয়া মই এই পাৰ্টটো কাটি ল'ম প্ৰথমতে এক্সট্ৰাখিনি আঁতৰাই দিওঁ এতিয়া প্ৰথমতে বেল্টডাল কাটিম এই কাটটো মই একেবাৰে কাটিং লাইনলৈকে দি দিছোঁ কটৰী পাৰ্টটো কাটি ল'ম এইটো পাৰ্ট সম্পূৰ্ণ ৰেডি হৈছে ইয়াত আৰু বনাব লগা নাই এতিয়া এইটো পাৰ্ট অলপ ঠিক কৰিব লাগিব বেল্টৰ পাৰ্টটো ইফালে যি হাফ ইঞ্চৰ আছিলে শ্বেপ আছিলে সেইটো কাটি ল'ম প্ৰথমতে তাৰপিছত এই বেল্টৰ মাজত আৰু অলপ হাফ ইঞ্চৰ এইটো হাফ ইঞ্চৰ শ্বেপ দি দিছোঁ মই নিজহাকে গম পাই গৈছোঁ হাফ ইঞ্চ আপোনালোকে জুখি ল'ব এই হাফ ইঞ্চৰ শ্বেপ দি দিছোঁ ওপৰখিনিটো থাকিবই প্ৰথমতে যিখিনি শ্বেপ দিছিলোঁ আৰু অলপ দি দিছোঁ এনেকৈ কৰিলে কটৰীৰ শ্বেপটো বঢ়িয়া আহে এইফালৰ পৰা 1 ইঞ্চ বেছি আছিল কাৰণ বেক সাইডত যি ডাৰ্ট দিবলৈ 1 ইঞ্চ দিছিলোঁ সেই 1 ইঞ্চৰ আধা ইঞ্চ এফালে বেল্ট আৰু কাজপট্টি জইনত যাব আৰু এইফালে হাফ ইঞ্চ বেছি আছে এতিয়া সেই হাফ ইঞ্চ এনেকৈ উলিয়াই দিম মই কাটি একদম পাৰফেক্ট জোখত হৈ যাব নাবাহেও নকমেও এই জোখত বনাইছোঁ এইফালে জইণ্ট হৈ আছে কাৰণ এইটো খোলা নাছিলোঁ কাটি লৈছোঁ এতিয়া এইটো বেল্টৰ পাৰ্টটো ৰেডি হৈ গ'ল এতিয়া কটৰীৰ পাৰ্টটো মই পিছত দেখাম এইটো কাপোৰত জইন কৰিব নোৱাৰি কাৰণ এইটো সৰু হৈ যাব বেছি সৰু হৈ যাব এইটো এক্সট্ৰা কাপোৰত মই ডাঙৰ কৰি ল'ম প্ৰথমতে মই স্লিভছ দুটা বনাই ল'ম তাৰপিছত যিখিনি কাপোৰ বাচিব সেইখিনি ওপৰত মই কটৰীটো বহাম আপোনালোকৰ যদি কম কাপোৰ থাকে তেনেহ'লে কটৰী যিটো পাৰ্ট ফ্ৰণ্টৰ পাৰ্টটো প্ৰথমতে কাগজত কাটি ল'ব তেতিয়া কাপোৰ বাচিব এতিয়া মই স্লিভছ বনাম স্লিভছটো যিমান ইচ্ছা সিমান বনাব পাৰি মই কিন্তু 10.5 লৈছোঁ ইয়াত কাপোৰ মই যিটো
টিপছত কাটিলোঁ বহুতখিনি কাপোৰ বাচি গ'ল 10.5 ইঞ্চ লেন্থ লৈছোঁ এইটো 10 ইঞ্চ মানৰ ৰেডি হৈ যাব যিজন কাষ্টমাৰ তেওঁ অলপ দীঘল লেন্থৰ স্লিভছ লাগে সেইকাৰণে মই ইমান জোখৰে লৈছোঁ এইফালৰ পৰা ডাউন কৰিছোঁ 3.5 ইঞ্চ ইয়াতকৈ অলপ বেছিও কৰিব পাৰে ডাউন এতিয়া স্লিভছটো শ্বেপ দিয়াৰ আগতে এইটো আৰ্মটো এনেকৈ জুখি ল'ব লাগে কাটিং পইণ্টলৈ জুখিছোঁ 10 আহিছে মই ইয়াত 9.5 লৈ ল'ম 10ও ল'ব পাৰে 9.5 লৈছোঁ পাৰফেক্ট আহি যাব তাৰপিছত এই ওপৰৰ ফালে 3 ইঞ্চ এনেকৈ চিধা কৰি ৰাখিব লাগে ৰাখি এতিয়া মই স্লিভৰ শ্বেপ দি দিম ইয়াতে প্ৰথমতে ডটকৈ আঁকি ল'ব লাগে মই দেখাইছোঁ একেবাৰতে আঁকি এইটো মই আঁকি দিলোঁ এইফালে মাৰ্জিনৰ বাবে যিমান লৈছিলোঁ বডি পাৰ্টটোত সিমানখিনি ইয়াতো ল'ম 1.5 ইঞ্চ আৰু এইফালে এতিয়া স্লিভছৰ ৰাউণ্ড আপোনালোকৰ যিমান হয় সিমান লৈ ল'ব মোৰ যিজন কাষ্টমাৰ তেওঁৰ 6.75 আৰু এইফালে 1.5 ইঞ্চ মাৰ্জিনৰ বাবে লৈছোঁ কাটিং কৰি ল'ম এইফালে ফ্ৰণ্ট স্লিভত 1/2 ইঞ্চ এক্সট্ৰা থাকে কাটিং কাৰণ বডি পাৰ্টটোতো এক্সট্ৰা থাকে কাটিং ইয়াতো কাটিং দিব লাগে আৰু চেণ্টাৰত প্ৰথমতে কাট লগাই ল'ম এতিয়া এনেকৈ খুলি ল'লোঁ লৈ দুটা ভাজত কাটিম দুটা স্লিভছৰ খুলি লোৱাৰ ভিতৰত দুটা স্লিভছৰ একেলগে কটা গৈছে ফ্ৰণ্ট ছাইড হয় তাৰপিছত এনেকৈ চিন দি ল'ম যে এইটো ফ্ৰণ্ট ছাইডৰ হয় এতিয়া বেক নেকটো কাটি ল'ম কাৰণ প্ৰথমতে কটা নাছিলোঁ এতিয়া এইফালে ফ্ৰণ্ট পাৰ্টৰ যি 1/2 ইঞ্চৰ শ্বেপ দিছিলোঁ ইয়াতো শ্বেপ দিব লাগিব নিদিলে ইয়াতো দিব নালাগে কাৰণ ফ্ৰণ্ট পাৰ্টৰ যেতিয়া দিলোঁ ইয়াতো দিবই লাগিব নহ'লে বাঢ়ি যাব এইটো ছাইড আৰু এই ছাইডত 1/2 ইঞ্চ শ্বেপ দিলে বেছি ভাল হয় এইফালে শ্বল্ডাৰৰ আৰ্ম হোলৰ ছাইডত কাপোৰটো ওলমি নাথাকে এতিয়া এইখিনি বাচি থকা কাপোৰখিনি মই দুভাজ কৰিম এনেকৈ কৰি ইয়াত মই কটৰীটো বহাই ল'ম এইটো সৰু কটৰীহে আছিলে এনেকৈ প্ৰথমতে মই চেম টু চেম আঁকি ল'লোঁ এতিয়া এইফালৰ পৰা 1 ইঞ্চ ল'ব লাগিব এক্সট্ৰা আৰু এইফালেও ল'ব লাগিব 1 ইঞ্চ এক্সট্ৰা ইয়াতকৈ বেছি ল'ব নালাগে ইয়াতকৈ বেছি ল'লে ফ্ৰণ্ট ছাইডটো বাঢ়ি যাব তেতিয়া ফিটিংটো নিমিলা হৈ যাব আৰু এইফালেও 1/2 ইঞ্চ এইফালেও 1/2 ইঞ্চ লৈছোঁ মই ফ্ৰণ্ট ছাইডৰ যি 1/2 ইঞ্চ সেইটো চিলাইৰ কাৰণে যাব বেল্ট আৰু হুক পট্টিত যাব সেইকাৰণে লৈছোঁ আৰু এইফালে 1/2 ইঞ্চটো বহাব লাগিব চিলাইত জইণ্টত যাব এনেকৈ তলৰ 1 ইঞ্চৰ লগত ওপৰৰ 1/2 ইঞ্চটো এনেকৈ শ্বেপটো মিলাই দি দিম এনেকৈ ইফালে স্কেল টানি মিলাই দিম কাৰণ এইটো ছাইড চিধা হয় এইটো যেনেকৈ ৰাউণ্ডত আছিলে তেনেকৈ মই দি দিছোঁ শ্বেপটো চিধাকৈ দিয়া নাই চিধাকৈ দিলে এইটো বাঢ়ি যাব কাপোৰটো এতিয়া ইয়াৰ পৰা ইয়ালৈকে জুখিব পাৰে নহ'লে এই লাইনটোৰ পৰা জুখিব পাৰে মই এই লাইনটোৰ পৰা জুখি দেখাইছোঁ ইয়াৰ পৰা ইয়ালৈ যিমান হ'ল সেইখিনি আধা কৰিব এনেকৈ দুভাজ কৰিলে আধা হৈ যাব এনেকৈ সেই আধাতে এনেকৈ চিন এটা দি ল'ম কটৰীত প্লেটছ লগাবলৈ ডাৰ্ট দিবলৈ এইফালে জুখি দেখাইছোঁ সমানে আহিছে এতিয়া এইফালে তলৰ ফালে 1.5 ইঞ্চ বঢ়াব লাগিব 1.5ত মই এনেকৈ চিন দি দিছোঁ এনেকৈ মিলাই দিম প্ৰথমতে ইয়াৰ পৰা এই চিনলৈকে পইণ্টটোলৈকে এইফালেও মিলাই দিলোঁ এনেকৈ
এতিয়া মই প্লেটছ কেনেকৈ বনাম এইটো প্লেটছ কেনেকৈ লাগিব সেইটো মই দেখাম ইফালৰ পৰা মাজৰ চিনেলৰ পৰা জুখিলে 2 ইঞ্চ লাগিব আৰু তলৰ পৰা যদি জুখে তেনেহলে 3.5 ইঞ্চ 3.5 লৈছো এইটো ডাৰ্ট দিবলৈ এনেকৈ মই ভালকৈ টানি সমান কৰি লৈছো এতিয়া কাটিং কৰি লম প্ৰথমতে তাৰ পিছত দেখাম ডাৰ্টছৰ জোখ কিমান দিব লাগে এতিয়া তলৰ ফালৰ পৰা 1.5 লম এতিয়া এনেকৈ 1.5 ইঞ্চ লৈছো এফালৰ পৰা এফালৰ 1.5 ইঞ্চ লম এনেকৈ স্কেলৰ সহায়ত মিলাই লম তো মই একেবাৰে সহজ পদ্ধতিত দেখাইছো ব্লাউজৰ কাটিং এটোৰ ষ্টিচিং পাৰ্ট চাবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তাৰ পিছত এটো নিজে নিজে আহি যাব আপোনাৰ ওচৰলৈ ভিডিওটো এটো চিলোৱাৰ পিছত এনেকুৱা পপ হ'ব পাৰফেক্ট একদম এই ব্লাউজটোৰ ষ্টিচিং পাৰ্টটো মই একদম সিম্পল ভাবে দেখাম একেবাৰে সহজ ভাবে দেখাম আপোনালোকে একেবাৰতে বুজি পাব ইয়াৰ ভিডিওটো চাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব নাপাহৰিব তেতিয়া নিজে নিজে আপোনালোকৰ ওচৰ পাই যাব ভিডিওটো এই মেইন কাপোৰটোৰ ওপৰত মই এনেকৈ গোটেইখিনি এনেকৈ বহাই ললো ডাবল ফল্ড কৰি ললো প্ৰথমতে এনেকৈ বহাই লৈ কাটিং কৰিম তাৰ পিছত যিখিনি বাকি থাকিব সেইখিনি মই সেইখিনি কাপোৰে স্লিপছ বনাম যদি স্লিপছৰ কাপোৰ কম হয় তেনেহলে জয়েন্ট লগাই মই ডিজাইনিং কৰিম গোটেইখিনি পাৰ্টছ এনেকৈ কাটি ললো ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ ফৰ ওয়াচিং বাই বাই